আজি সৰু সজাই নিৰ্মীয়মান কভিড হস্পিটেলত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকৈ উপস্থিত হয় হস্পিটেলখনৰ আন্তঃগাঁথনিৰ বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে চাৰি জুনত সম্পন্ন কৰাৰ নিৰ্দেশ দিছে হস্পিটেল নিৰ্মাণৰ কাম তিনিশ বিচনাযুক্ত হস্পিটেলখনত এশখন আই চি ইউ বেড আৰু দুশখন অক্সিজেনযুক্ত বেড থাকিব ইতিমধ্যে হস্পিটেলখনত নিৰ্মাণৰ লগত জড়িত আটাইকেইটা বিভাগকে নিৰ্মাণ কাৰ্য ক্ষীপ্ৰ কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে এতিয়া যিসকল লোকৰ মৃত্যু হৈছে সেইসকল আগতেই আক্ৰান্ত হোৱা বুলি তেওঁ উল্লেখ কৰিছে সাত জুনলৈ আমি এটা ভাল ফলাফল দিব পাৰিম বুলিও পুনৰবাৰ দোহাৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইফালে ড্ৰাগছৰ বিৰুদ্ধে যি অভিযান চলি আছে সেই অভিযান সন্দৰ্ভতো আৰক্ষীক তেওঁ প্ৰশংসা কৰে আৰু ড্ৰাগছ নিৰ্মূল কৰাৰ বাবে সকলো ধৰণৰ প্ৰয়াস চলোৱা হৈছে বুলি কোৱা হৈছে আগন্তুক দিনত এই ক্ষেত্ৰতো ভাল খবৰ আহিব ড্ৰাগছ নিৰ্মূল হ'ব অসমৰ পৰা আপোনালোকক মই পৰৱৰ্তী সময়ত ভালকৈ জনাম এই মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ